Hi guys, welcome to my YouTube channel. আজি সৰস্বতী পূজা আৰু লখিমপুৰ এতিয়া বৰষুণ জাষ্ট এৰিছে মই ছোৱালী বা ল'ৰাৰ বহুত মজা লাগিছে মই গম পাইছোঁ আপোনালোকৰ দুখটো বুজি পাইছোঁ কিন্তু ৰ'দটো ওলাইছে দেখিছে নে ছোৱালীৰ কাৰণেতো এইটো একদম পুৰা স্পেচিয়েল হয় মেলে ছোৱালীয়ে বহুত দুখ কৰিব নোৱাৰে আপোনালোকে সৰস্বতী পূজাত চাব গুচি আহিব বিন্দাছত আজি সৰস্বতী পূজাত কি কৰিম আৰু লখিমপুৰ আপোনালোকক গোটেইখিনি দেখুৱাম আৰু লখিমপুৰত কেনেকৈ পতা হয় এবাৰ দেখাইছিলোঁ এবাৰ মানে একচুৱেলি তেতিয়া ফুল কনফিডেন্স নাছিলে মানে কনফিডেন্স বোলা প্ৰথম যেতিয়া খুলিছোঁ আৰু তেতিয়া কনফিডেন্স নাছিলে তো এতিয়া ট্ৰাই কৰিম ফুল কনফিডেন্স হ'বলৈ আৰু এতিয়া ৰ'দো দিছে লখিমপুৰত অলপ বতৰ ভাল হৈছে কাৰণ বৰষুণ এৰিছে তাৰপৰত ছোৱালী ল'ৰাৰ মন বহুত ফূৰ্তি লাগিছে বাৰু তো ভিডিঅ'টো আমি এতিয়া আৰম্ভ কৰোঁ লেটছ গো সৰস্বতী পূজা সকলোলৈ সৰস্বতী পূজা শুভেচ্ছা থাকিল মোৰ ফেমিলি মেম্বাৰসকলকো ক'লোঁ সকলোলৈ সৰস্বতী পূজাৰ শুভেচ্ছা থাকিল যাতে ভালে কুশলে আজিৰ দিনটো পাৰ হয় আৰু বৰষুণটো এৰিছে আকৌ দিছে ভাবি আছিলোঁ গাড়ীখন লৈ যাম বুলি তো গাড়ীখন এতিয়া বৰ্তমান নিনো কাৰণ গাড়ী নিব লাগিব যদি বৰষুণটো দি দিয়ে আকৌ ঘৰলৈ আহি গাড়ীখন নিব লাগিব যদি বৰষুণ দিয়ে কেনেকৈ ধুনীয়াকৈ আপোনালোকক দেখুৱাব পাৰোঁ লখিমপুৰৰ সৰস্বতী পূজা আৰু ব্ৰহ্মপুত্ৰ ভেলীত প্ৰথম টাইম পাতিছে কলেজখনত আগতে স্কুলত পাতে তো বহুত মানুহ ভিৰ আছে তো ব্ৰহ্মপুত্ৰত গৈ আছোঁ বলক
Thank you. লখিমপুৰ কমাৰ্চ কলেজ আহি গ'লোঁ আৰু কমাৰ্চ কলেজ এইটো স্পেচিয়েল আমাৰ কাৰণে চিট এইটো ইয়াত হ'ব ইয়াত খাম মানে আমাৰ স্পেচিয়েলকৈ এইবিলাক আনিছে কমাৰ্চ কলেজৰ এইটো পুৰি আছে এইবিলাক আছে আৰু তলত আপোনালোকে দেখুৱাই আছে গোটেইখিনি তলত খাই আছে আৰু আমাৰ মানে কি জি এছ বিলাক আমাৰ পোৱালি ভাইটি হয় ন তো সেইটো কাৰণে আমাৰ স্পেচিয়েল এইবিলাক খাই আছে তললৈ গোটেই তলতে ল'ৰা ছোৱালী চব ইয়াত কমাৰ্চ কলেজৰ ভোজনালয় বুলি কয় এইটো কমাৰ্চ কলেজৰ ভোজনালয় মানে এইটো প্ৰতিটো সৰস্বতী পূজাতে ইয়াতে পতা হয় তো আমি এই ৰুমটোত খাম ওপৰত লৈ দে দুটা মাৰি লৈ থাক এইবিলাক ধৰি আছে চব ভাইটিয়ে দি আছে আৰু এইটো পুৰি আৰু কি আছে আইটেম ঠিক আছে জেলি আছে সেইবোৰে খাবলৈ ৰেডি বৰষুণ তামাম দিলে তাৰ কাৰণে কি হ'ল এতিয়া যিমানখিনি মানে ল'বলৈ ভাবিছিলোঁ ল'ব নোৱাৰিলোঁ তো যিমানখিনি কৰিলোঁ ভাল হৈছে ইমানো